নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামন্ত্ৰী ইউটিউব চেনেলটোলৈ ত' বন্ধুসকল আজি আমি কথা পাতিম আছাম জিঅ্ৰাফী পাৰ্ট টু ত' প্ৰথমটো যদি চোৱা নাই আপোনালোকে পাৰ্ট ওৱানটো চাই ল'ব আজি পাৰ্ট টু হয় আছাম জিঅ্ৰাফি ত' আজি আমি এই চিৰিজটোত কথা পাতিম নেশ্যনেল পাৰ্কছৰ বিষয়ে আৰু ৱাইল্ড লাইফ চেংচুৰিজ এণ্ড টাইগাৰ ৰিজাৰ্ভ এক্টৰ বিষয়ে ত' এই তিনিটা টপিক আমি গুৰুত্ব দি আমি কেইটামান কুৱেশ্যন এনচাৰ কৰিবলৈ চেষ্টা কৰিম তো আপোনালোকৰ বি এড একজাম এক্সামৰ বাবে উপকৃত হোৱাকৈ ত' আপোনালোকৰ যিহেতু এক্সামৰ প্ৰিপেৰেশ্যন কৰি আছে ভালদৰে ত' সেই কুৱেশ্যনকেইটাই বহুতো সহায়ক হ'ব বুলি মই আশা কৰিছোঁ যদিহে ভাল পায় তেন্তে নিশ্চয় লাইক কৰিব শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ সৈতে আৰু চেনেলটিত যদি প্ৰথমবাৰ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি বেল এখনত দবাই ৰাখিব যাতে আগন্তুক দিনত এই ধৰণৰ ভিডিঅ'সমূহ আপোনালোকে প্ৰতিদিনে পাই থাকে তো দেৰি নকৰি আৰম্ভ কৰিছোঁ প্ৰথম কুৱেশ্যন ত' প্ৰথম কুৱেশ্যনত দিয়া আছে হুইচ অফ দি ফলয়িং ৱাইল্ড লাইফ চেংচুৰি কনটেইনছ হট ৱাটাৰ স্প্ৰিং ত' তলৰ কোনখন বন্যপ্ৰাণীৰ অভয়াৰণ্যত গৰম পানী উহ আছে বুলি কৈছে তো অপশ্যনটি আছে চক্ৰশিলা চক্ৰশিলাত ৱাইল্ড লাইফ চেংচুৰি লাওখোৱা ৱাইল্ড লাইফ চেংচুৰী এণ্ড গৰম পানী ৱাইল্ড লাইফ চেংচুৰি এণ্ড দ্বীপৰ বিল ৱাইল্ড লাইফ চেংচুৰী তো তলৰ কোনখন বন্যপ্ৰাণী অভয়াৰণ্যত গৰম পানীৰ ও আছে বুলি কৈছে অপশ্যনকেইটা আছে শুদ্ধ এনচাৰত দিব চেষ্টা কৰক যদিহে পায় তেন্তে প্লাছ ওৱান কেৰি কৰিব আৰু শেষৰ স্ক'ৰ ট'টেল কেইটাৰ ভিতৰত আপোনালোকৰ কেইটা শুদ্ধ হ'ল কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব তো ইয়াৰে কাৰেক্ট আনচাৰ হ'ব আপোনালোকৰ অপশ্যন নাম্বাৰ চি গৰম পানী ৱাইল্ড লাইফ চেংচুৰিত গৰম পানী ৱাইল্ড লাইফ চেংচুৰিত আপোনালোকৰ গৰম পানীৰ ও আছে বুলি কৈ আছে নেক্সট কুৱেশ্যন চাব কুৱেশ্যন নাম্বাৰ টুত দি আছে গ'ল্ডেন লেংগুৰ ইজ ফাউণ্ড ইন হুইচ অফ দি ফ'ল'য়িং ৱাইল্ড লাইফ চেংচুৰি ত' তলৰ কোনখন বন্যপ্ৰাণী অভয়াৰণ্যত সোণালী বান্দৰ পোৱা যায় বুলি কৈছে তলৰ কোনখন বন্যপ্ৰাণী অভয়াৰণ্যত সোণালী বান্দৰ পোৱা যায় তো অপশ্যনটোৱেই আছে চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৰী লাওখোৱা ৱাইল্ড লাইফ চেংচুৰি এণ্ড গৰমপানী ৱাইল্ড লাইফ চেংচুৰি এণ্ড দীপৰ বিল ৱাইল্ড লাইফ চেংচুৰি ত' অপশ্যনকেইটা চাই শুদ্ধ এনচাৰ দিব চেষ্টা কৰক আপোনালোকৰ যদিহে শুদ্ধ এনচোৱাৰ হয় তেন্তে প্লাছ ওৱান অথবা আপোনালোকৰ স্ক'ৰসমূহ প্লাছ কৰি যাব আৰু শেষত স্ক'ৰটো জনাবলৈ নাপাহৰিব ত' গ'ল্ডেন লেংগুৰ কোনটো অভাৰএ পোৱা যায় সেইটো দিছে তো অপশ্যনকেইটা চাই আপোনালোকৰ উত্তৰ দিব চেষ্টা কৰক মই কোৱাৰ আগতে ত' ইয়াৰে কাৰেক আনচাৰ হ'ব আপোনালোকৰ অপশ্যন এ চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৰি চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৰি ত' চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৰি কোন ডিষ্ট্ৰিক্টত আছে ত' চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৰি আছে আপোনালোকৰ ধুবুৰী ধুবুৰী এণ্ড ধুবুৰী আৰু কোকৰাঝাৰ কোকৰাঝাৰ ডিষ্ট্ৰিকত ধুবুৰী আৰু কোকৰাঝাৰ ডিষ্ট্ৰিকত আপোনালোকৰ চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৰি আছে তো দুয়োখন ডিষ্ট্ৰিকৰ মাজতে আছে নেক্সট কুৱেশ্যন চাব নেক্সট কুৱেশ্যন নাম্বাৰ থ্ৰী বুঢ়া চাপৰি ৱাইল্ড লাইফ চেংচুৰি ইজ ল'কেটেড ইন হুইচ ডিষ্ট্ৰিক্ট ত' বুঢ়া চাপৰি বন্যপ্ৰাণী অভয়াৰণ্য কোন জিলাত অৱস্থিত বুলি কৈছে তো অপশ্যন এ চাই লওক ওদালগুৰি শোণিতপুৰ শিৱসাগৰ হাইলাকান্দি তো বুঢ়া চাপৰি বন্যপ্ৰাণী অভয়াৰণ্য কোন জিলাত আছে সেইটো সুধিছে আপোনালোকক ত' কাৰেক্ট এন্সাৰ দিব চেষ্টা কৰক মই কোৱাৰ আগতে ত' ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব আপোনালোকৰ অপশ্যন বি শোণিতপুৰ ডিষ্ট্ৰিক্টত বুঢ়া চাপৰি বন্যপ্ৰাণী অভয়াৰণ্য অৱস্থিত শোণিতপুৰ ডিষ্ট্ৰিকত নেক্সট চাব কুৱেশ্যন নম্বৰ ফ'ৰত দিয়া আছে হুইচ অফ দি ফ'ল'ং ৱাইল্ড লাইফ চেংচুৰি ইন আছাম ৱাজ ক্ৰিয়েটেড মেইনলি ফৰ দি প্ৰটেকশ্যন এণ্ড কনজাৰ্ভেশ্যন অৱ হিছ্পীড হেয়াৰ এণ্ড পিকমি হক ত' এইটো আপোনালোকৰ অসমীয়াত টাইপ কৰা নহ'ল ত' ইয়াতে আপোনালোকৰ কোনখন অভাৰ ৱাইল্ড লাইফ ৱাইল্ড লাইফ চেংচুৰিত মানে অসমৰ ত' মেইনলি কিহৰ কাৰণে বনোৱা হৈছে হিছ্পী সেয়াৰ এণ্ড পিকমি হকৰ বাবে প্ৰটেকশ্যন আৰু কনজাৰ্ভেশ্যন সংৰক্ষিত কৰিবলৈ কোনখন বন্যপ্ৰাণীক বনোৱা হৈছে বুলি কৈছে ত' এইটো হিছ্পীড সেয়াৰ মানে আপোনালোকৰ শহাপহু আৰু পিকমি হক মানে আপোনালোকৰ নল গাহৰি ত' সেই দুটাৰ বাবে কোনখন অভয়াৰণ্যক ক্ৰিয়েট কৰিছে বুলি কৈছে মেইনলি ত' অপশ্যনকেইটা চাই লওক বৰনদী ৱাইল্ড লাইফ চেংচুৰি বুঢ়া চাপৰি ৱাইল্ড লাইফ চেংচুৰি দীপৰ বিল ৱাইল্ড লাইফ চেংচুৰি এণ্ড গৰম পানী ৱাইল্ড লাইফ চেংচুৰি ত' চাৰি নম্বৰটো ৰাইট আনচাৰ দিব চেষ্টা কৰক মই কোৱাৰ আগতে ত' ইয়াৰে কাৰেক্ট আনচাৰ হ'ব অপশ্যন এ বৰা বৰনদী ৱাইল্ড লাইফ চেংচুৰি নেক্সট কুৱেশ্যনটো চাব কুৱেশ্যন নম্বৰ ফাইভত দিয়া আছে এ ভেৰি হাই কনচেনট্ৰেচন অফ মাইগ্ৰেটৰী বাৰ্ড ইজ ফাউণ্ড ইন হুইচ ৱাইল্ড লাইফ চেংচুৰি ত' কোনখন বন্যপ্ৰাণী অভয়াৰণ্যত অত্যাধিক পৰিমাণৰ প্ৰৱজনকাৰী চৰাই পোৱা যায় বুলি কৈছে কোনখন বন্যপ্ৰাণী অভয়াৰণ্যত অত্যাধিক পৰিমাণৰ প্ৰৱজনকাৰী চৰাই পোৱা যায় কৈছে অপশ্যন দি আছে পানী দিহিং ৱাইল্ড লাইফ চেংচুৰি আৰু বি দি আছে বুঢ়া চাপৰি ৱাইল্ড লাইফ চেংচুৰি চিত আছে দীপৰ বিল ৱাইল্ড লাইফ চেংচুৰি এণ্ড দি গৰম পানী ৱাইল্ড লাইফ চেংচুৰি ত' কোনটো হ'ব ৰাইলেন চোৱা সেইটো আপোনালোকে দিবলৈ চেষ্টা কৰক ত' কোনখন অভয়াৰণ্যত অত্যাধিক পৰিমাণৰ প্ৰৱজনকাৰী চৰাই পোৱা যায় ত' কাৰেক আঞ্চাৰ হ'ব অপশ্যন নাম্বাৰ এ পানী দিহিং ৱাইল্ড লাইফ চেংচুৰি ত' পানী দিহিং ৱাইল্ড লাইফ চেংচুৰি আপোনালোকৰ ক'ত অৱস্থিত ত' জিলাখনৰ নাম সুধিব পাৰে ত' শিৱসাগৰ মনত ৰাখিব শিৱসাগৰ শিৱসাগৰ ডিষ্ট্ৰিকত অৱস্থিত পানীদিহিং ৱাইল্ড লাইফ চেংচুৰি নেক্সট কুৱেশ্যন চাব কুৱেশ্যন নম্বৰ ছিক্স হলং হলংপাৰ গিবন ৱাইল্ড লাইফ চেংচুৰি ইজ ল'কেটেড ইন হুইচ ডিষ্ট্ৰিক্ট ত' হলংপাৰ গিবন বন্যপ্ৰাণীৰ অভয়াৰণ্য কোনখন জিলাত পোৱা যায় বুলি কৈছে ত' তিনিচুকীয়া শিৱসাগৰ যোৰহাট গোলাঘাট ত' হলং পাৰ গিবন বন্যপ্ৰাণী অভয়াৰণ্য কোনখন জিলাত আছে বুলি কৈছে ছয় নম্বৰটো কাৰিকাংছত দিব চেষ্টা কৰোঁ তো হলং পাৰ্ক গিবন বন্যপ্ৰাণী অভয়াৰণ্য অৱস্থিত যোৰহাট ডিষ্ট্ৰিকত নেক্সট কুৱেশ্যন চাব নেক্সটত দি আছে হুইচ চেংচুৰি হাৰ্ভাৰ্ছ দি ৱৰ্ল্ডছ হায়েষ্ট ডেনচিটি অফ ওৱান হৰ্ণ ৰায়ণ্য স্বৰাজ ত' কোনখন অভয়াৰণ্যত সৰ্বাধিক এহিঙীয়া গঢ় পোৱা যায় কোনখন অভয়াৰণ্যত ত' অপশ্যন দিছে পানীদিহিং ৱাইল্ড লাইফ চেংচুৰি বুঢ়া চাপৰি ৱাইল্ড লাইফ চেংচুৰি দীপৰ বিল ৱাইল্ড লাইফ ৱাইল্ড লাইফ চেংচুৰি এণ্ড পবিতৰা ৱাইল্ড লাইফ চেংচুৰি ত' কোনখন অভয়াৰণ্যত সৰ্বাধিক এহিঙীয়া গড় পোৱা যায় সেইটো সুধিছে আপোনালোকক ত' ৰাষ্ট্ৰীয় উদ্যানৰ কথা কোৱা নাই ইয়াতে আপোনালোকৰ অভয়াৰণ্যৰ কথা কৈছে ত' অপশ্যনকেইটা চাই আপোনালোকে শুদ্ধ দিব চেষ্টা কৰক ত' ইয়াৰে ৰাইট এন্সাৰ হ'ব আপোনালোকৰ অপশ্যন নাম্বাৰ ডি পবিতৰা ৱাইল্ড লাইফ চেংচুৰি নেক্সট কুৱেশ্যনটো চাব নেক্সট দি আছে ভেৰজান বৰাজান এণ্ড পদুমণি ৱাইল্ড লাইফ চেংচুৰি ইজ ল'কেটেড ইন ত' এই তিনিখনেই ৱাইল্ড লাইফ চেংচুৰি হয় একেলগে আছে মানে আপোনালোকৰ এই ধৰণে আছে পাৰ্ট পাৰ্টকৈ আছে এইটোক বেৰজান আছে যেনে বৰাজান এইধৰণে এনেকৈ এনেকৈ ৰাউণ্ডকৈ আছে মানে তিনিডোখৰ তিনিডোখৰ আপোনালোকৰ ঠাই ত' সেই তিনিডোখৰ ঠাই একেলগে আপোনালোকৰ বেৰজান বৰাজান পদুমণি ৱাইল্ড লাইফ চেংচুৰি কোনখন ডিষ্ট্ৰিকত অৱস্থিত বুলি কৈছে ত' আপোনালোকৰ আঠ নম্বৰটো কাৰেক্ট এন্সাৰ হ'ব আপোনালোকৰ অপশ্যন এ তিনিচুকীয়া ডিষ্ট্ৰিকত অৱস্থিত নেক্সট কুৱেশ্যন চাব নেক্সট কুৱেশ্যনত দিয়া আছে নাম্বৰ ৱাইল্ড লাইফ চেংচুৰি ইজ লোকেটেড ইন ত' নাম্বৰ ৱাইল্ড লাইফ চেংচুৰিটো ক'ত অৱস্থিত বুলি কৈছে তো অপশ্যনটোৱে আছে তিনিচুকীয়া শিৱসাগৰ কাৰ্বি আংলং এণ্ড গোলাঘাট ত' ইয়াৰে আপোনালোকৰ অপশ্যনকৈ আছে শুদৰঞ্চ দিব চেষ্টা কৰক ত' নাম্বৰ বন্যপাণী অভয়াৰণ্যটো আপোনালোকৰ আপোনালোকৰ অপশ্যন চি আৰু অপশ্যন ডি দুয়োখনৰ দুয়োখনতে অৱস্থিত ত' কাৰ্বি আংলঙৰো আপোনালোকৰ পৰে আৰু গোলাঘাটৰো পৰে ত' অপশ্যন আপোনালোকৰ কোনটো দিয়া থাকে সেইটো চাই ল'ব যদিহে আপোনালোকৰ ব'ট দিয়া থাকে তেন্তে ব'টহে লিখিব দিব নেক্সট বৰাইল ৱাইল্ড লাইফ চেংচুৰি ইজ লকেটেড ইন ত' বৰাইল বন্যপ্ৰাণী অভয়াৰণ্য ক'ত অৱস্থিত ত' অপশ্যন দিয়া হৈছে কাছাৰ কোকৰাঝাৰ যোৰহাট কাৰ্বি আংলং ত' বৰাইল বন্যপ্ৰাণী ক'ত অৱস্থিত কাৰেক এন্সাৰ হ'ব আপোনালোকৰ অপশ্যন এ কাছাৰ কাছাৰত অৱস্থিত বৰাইল বন্যপ্ৰাণী অভয়াৰণ্য নেক্সট কুৱেশ্যন চাব তো নেক্সটত দি আছে কাজিৰঙা নেশ্যনেল পাৰ্ক ৱাজ ডিক্লেয়াৰ্ড এজ এ ৱৰ্ল্ড হেৰিটেজ চাইট ইন দি ইয়েৰ অফ কিমান চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰা হৈছিল ত' কিমান চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য অথবা ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰা হৈছিলে তো অপশ্যন দি আছে ঊনৈছশ পঁয়সত্তৰ ঊনৈছশ পঁচাশী ঊনৈছশ পঞ্চানব্বৈ আৰু দুহেজাৰ পাঁচ ত' কিমান চনত ৱাৰ ৱৰ্ল্ড হেৰিটেজ চাইট ঘোষণা কৰিছিলে কাজিৰঙা নেশ্যনেল পাৰ্কক ত' কাৰেক্ট এনচাৰ হ'ব আপোনালোকৰ অপশ্যন নাম্বাৰ বি নাইনটিন এইটি ফাইভ অথবা ঊনৈছশ পঁচাশী চনত কাজিৰঙা নেশ্যনেল পাৰ্কক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিছিলে নেক্সটত দি আছে নেক্সটত দি আছে হুৱেন ইউনিঅ হোৱেন ইউনেস্কো ডিক্লেয়াৰ্ড মানস এজ এ ৱৰ্ল্ড হেৰিটেজ চাইট ত' কিমান চনত মানস ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰা হৈছিলে কিমান চনত মানস ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিছিলে ত' এইটো অপশ্যনকৈ চাই লওক ঊনৈছশ পয়সত্তৰ ঊনৈছশ পঁচাশী ঊনৈছশ পঞ্চানব্বৈ আৰু দুহেজাৰ পাঁচ ত' এইটো আপোনালোকৰ কাজিৰঙা নেশ্যনেল পাৰ্কৰ লগতে ঘোষণা কৰিছিলে একেলগে ঊনৈছকৈ ত' চনটো একেই হয় নাইণ্টিন এইট্টি ফাইভতেই নেক্সট চাব নেক্সট দি আছে ইন হুইচ ইয়েৰ কাজিৰঙা ৱাজ ডিক্লেয়াৰ্ড এজ এ টাইগাৰ ৰিজাৰ্ভ ত' কাজিৰঙাক কেতিয়া টাইগাৰ ৰিজাৰ্ভ বুলি ডিক্লেয়াৰ কৰিছিলে ত' অপশ্যন দি আছে ঊনৈছশ পঁচাশী ঊনৈছশ পঞ্চানব্বৈ আৰু দুহেজাৰ সাত আৰু দুহেজাৰ এঘাৰ ত' কাজিৰঙা নেশ্যনেল পাৰ্কক কেতিয়া টাইগাৰ হিচাপে টাইগাৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰিছিলে ত' আপোনালোকৰ কিছুমান কিতাপৰ মতে আপোনালোকৰ দুহেজাৰ ছয় পাব আৰু আপোনালোকৰ কিছুমান দুহেজাৰ সাত পাব তো ইয়াতে আপোনালোকৰ অপশ্যনত সাত আছে যিহেতু আৰু দুহেজাৰ ছয় চনত মানে আপোনালোকৰ উল্লেখে কৰিছিলে আৰু জাৰি কৰিছিলে কিমান দুহেজাৰ সাত চনত সেই গতিকে দুহেজাৰ সাতটো মান্যতা দিয়া হয় নেক্সট নেক্সট আছে ইন হুইচ ইয়েৰ কাজিৰঙা ৱাজ ডিক্লেয়াৰ্ড এজ এ নেশ্যনেল পাৰ্ক তো আপোনালোকে পালে কাজিৰঙা নেশ্যনেল পাৰ্কক আপোনালোকে প্ৰথমে ইউনেস্কই কেতিয়া ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰিছিলে বুলি সেইটো আপোনালোকে পালে তো কিমান চনত সেইটো আপোনালোকে নিশ্চয় গম পালে ওঠৰ ঊনৈছশ পঁচাশী চনত আৰু কাজিৰঙাক কেতিয়া আপোনালোকৰ টাইগাৰ ৰিজাৰ্ভ বুলি ঘোষণা কৰা হ'ল সেইটো গম পালে দুহেজাৰ সাত চনত ত' এই দুটা অপশ্যনটো কেঞ্চেলে আপোনালোকৰ নেক্সট আপোনালোকৰ এই দুটা আপোনালোকৰ হ'ল টাইগাৰ ৰিজাৰ্ভ আৰু এইটো হ'ল ৱৰ্ল্ড হেৰিটেজ চাইট ত' আপোনালোকক সুধিছে কি কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ত' কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে কেতিয়া ঘোষণা কৰিছিলে কাৰে কেঞ্চাৰ হ'ব অপশ্যন নাম্বাৰ বি ঊনৈছশ ছয়সত্তৰ চনত ত' নেক্সট কুৱেশ্যন চাব নেক্সটত দিয়া আছে হোৱাট ইজ দি ট'টেল এৰিয়া অফ ৰায়মনা নেশ্যনেল পাৰ্ক ৰায়মনা ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ মাটিকালি কিমান ত' ৰায়মানাৰ ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ মাটিকালি কিমান বুলি কৈছে তো অপশ্যনকেইটা দিয়া আছে চাৰিশ বাইছ স্কোৱাৰ কিলোমিটাৰ চাৰিশ বিছ স্কোৱাৰ কিলোমিটাৰ চাৰি দুশ চল্লিছ স্কোৱাৰ কিলোমিটাৰ আৰু চাৰিশ চল্লিছ স্কোৱাৰ কিলোমিটাৰ ত' কোনটো কোনটো হ'ব ৰাইডানচৰ দিব চেষ্টা কৰক ত' কাৰেগান্সৰ হ'ব আপোনালোকৰ অপশ্যন এ চাৰিশ বাইছ স্কোৱাৰ কিলোমিটাৰ হ'ব ৰায়মনা ৰাছ ৰায়মনা ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ মাটিকালি নেক্সট নেক্সট এতিয়া আছে আমচাং ৱাইল্ড লাইফ চেংচুৰি ইজ লকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট অফ আছাম ত' আমচাং বন্যপ্ৰাণী অভয়াৰণ্য অসমৰ কোন জিলাত অৱস্থিত আমচাং বন্যপ্ৰাণী অভয়াৰণ্য ত' অপশ্যন দি আছে লখিমপুৰ শিৱসাগৰ কামৰূপ ৰুৰাল এণ্ড কামৰূপ মেট্ৰ' অপশ্যনকেইটা আছে শুদ্ধ দিব চেষ্টা কৰক আৰু শুদ্ধ হ'লে আপোনালোকে প্লাছ ওৱান কেৰি কৰিব আৰু শেষত স্ক'ৰটো জনাবলৈ নাপাহৰিব কমেণ্ট ছেকশ্যনত ত' আমচাং বন্যপ্ৰাণী অভয়াৰণ্য অসমৰ কোন জিলাত অৱস্থিত ত' কাৰেক এনচাৰ হ'ব অপশ্যন ডি কামৰূপ মেট্ৰত অৱস্থিত নেক্সটত চাব নেক্সট টুৱেণ্টি টুত দি আছে হোৱাট ইজ দি ট'টেল এৰিয়া অৱ দিহিং পাটকা নেশ্যনেল পাৰ্ক ত' দিহিং পাটকা ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ মাটিকালি কিমান বুলি কৈছে তো অপশ্যন দি আছে চাৰিশ ত্ৰিছ দশমিক দুই আঠ কিলোমিটাৰ স্কোৱাৰ ত' সাতশ আশী দশমিক সাত শূন্য কিলোমিটাৰ স্কোৱাৰ দুশ একত্ৰিছ দশমিক ছয় পাঁচ কিলোমিটাৰ স্কোৱাৰ আৰু চাৰিশ দশমিক আঠ আঠ কিলোমিটাৰ স্কোৱাৰ ত' কাৰেক এনচাৰটো কোনটো হ'ব দিবলৈ চেষ্টা কৰক দিহিং পাটকা ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ মাটিকালি ত' কাৰেক এন্সৰ অপচন চি দুশ একত্ৰিছ দশমিক ছয় পাঁচ কিলোমিটাৰ স্কোৱাৰ অপশ্যন চি নেক্সট অৰ্ডি আছে আপোনালোকৰ মানস ৱাছ ডিক্লেয়াৰ্ড এজ এ চেংচুৰি ইন দি ইয়েৰ অফ কিমান চনত মানসক অভয়াৰণ্য হিচাপে ঘোষণা কৰা হৈছিলে কিমান চনত ত' অপশ্যন আছে ঊনৈছশ পাঁচ ঊনৈছশ আঠাইছ ঊনৈছশ ছয়সত্তৰ আৰু ঊনৈছশ পঁচাশী ত' মানস অভয়াৰণ্য হিচাপে মানসক অভয়াৰণ্য হিচাপে কিমান চনত ঘোষণা কৰিছিলে সেইটো হ'ল ঊনৈছশ আঠাইছ চনত অপশ্যন বি স্কাৰ নেক্সট ত' মানচ ৱাছ ডিক্লেয়াৰ্ড এজ এ নেশ্যনেল পাৰ্ক ইন দি ইয়েৰ অফ ত' প্ৰথমটো কুৱেশ্যন আপোনালোকে পাইছিলে যে মানসক কেতিয়া অভয়াৰণ্য হিচাপে ঘোষণা কৰিছিলে ঊনৈছশ আঠাইছ চনত আৰু এতিয়া সুধিছে মানসক ৰাষ্ট্ৰীয় উদ্যান হিচাপে কিমান চনত ঘোষণা কৰিছিলে তো অপশ্যন চাই চাই লওক ঊনৈছশ পাঁচ ঊনৈছশ আঠাইছ ঊনৈছশ ছয়সত্তৰ আৰু ঊনৈছ ঊনৈছশ নব্বৈ ত' কাৰেক এনচাৰটো ইয়াতে হ'ব কোনটো সেইটো আপোনালোকে দিবলৈ চেষ্টা কৰক প্ৰথমে মই কোৱাৰ আগতে ত' মানসক ৰাষ্ট্ৰীয় উদ্যান ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰিছিলে ঊনৈছশ আপোনালোকৰ নব্বৈ চনত অপশ্যন ডে ইজ কাৰেক নেক্সট কুৱেশ্যন চাব নেক্সট নামেৰি ৱাইল্ড লাইফ চেংচুৰি ৱাজ ডিক্লেয়াৰ্ড এজ এ নেশ্যনেল পাৰ্ক ইন ত' কিমান চনত নামেৰী বন্যপ্ৰাণী অভয়াৰণ্যক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰিছিলে নামেৰি বন্যপ্ৰাণী অভয়াৰণ্যক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিলে বুলি কৈছে তো অপশ্যন ডেছ ঊনৈছশ আঠাইছ ঊনৈছশ আঠষষ্ঠি ঊনৈছশ আঠান্নব্বৈ আৰু দুহেজাৰ আঠ ত' কাৰেক্ট এন্সাৰ ইয়াতে হ'ব আপোনালোকৰ অপশ্যন চি ঊনৈছশ আঠান্নব্বৈ চনত নামেৰি বন্যপ্ৰাণী অভয়াৰণ্যক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিলে ত' আপোনালোকক এটা হোমৱৰ্ক দিছোঁ ত' এইকেইটা আপোনালোকৰ কুৱেশ্যন আছিলে আজি আছাম জিঅ'গ্ৰাফিৰ পাৰ্ট টুৰ ত' কিমান শুদ্ধ হ'ল আপোনালোকে কমেণ্ট চেকশ্যনত জনাব ট'টেলটো আৰু আৰু এটা আপোনালোকক কৈছোঁ যে অসমৰ আটাইতকৈ সৰু নেশ্যনেল পাৰ্কখনৰ নাম কি আৰু তাৰ মাটিকালি কিমান হয় সেইটো আপোনালোকে নিশ্চয় কমেণ্ট চেকশ্যনত জনাব অসমৰ আটাইতকৈ সৰু নেশ্যনেল পাৰ্কখনৰ নাম আৰু মাটিকালি কিমান সেইটো জনাব তো আজিৰ চেচনটি ইমানেই যদিহে ভাল পাইছে তেন্তে নিশ্চয় লাইক কৰিব শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ সৈতে আৰু চেনেলটি যদি প্ৰথমবাৰ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি বেলাইকণ দবাই ৰাখিবলৈ নাপাৰিব যাতে আগন্তুক দিনত এই ধৰণৰ ভিডিঅ'সমূহ নটিফিকেশ্যনসমূহ আপোনালোকে প্ৰথমে পাই থাকে তো বন্ধুসকল আজিলৈ আহোঁ ধন্যবাদ